সিংহাসন বন্ধ করিসের খালি হয়ে থাকা পুরো থল নিবন যুবক যুবতী সকল সংখ্যা নিযুক্তি দিয়ক নয়। আমি ONGC অসম সম্পদৰ মুখ্য কাৰ্যালয়ত আমি বিক্ষোভ কাৰ্যসূচী ৰাখিছোঁ। ইতিমধ্যে আমি সকলো অসমবাসী ৰাইজে জানিছে যে ONGC অসম সম্পদৰ সম্পদক দুৰ্বল কৰিবৰ কাৰণে, অপ্ৰাসংগিক কৰিবৰ কাৰণে আমাৰ বহু অসম বিৰোধী চক্ৰ এটা ইয়াত আছে। এই অসম বিৰোধী চক্ৰটোক আমি সকিয়নি দিবলৈ আহিছোঁ, যাতে কোনো যাতে ফাৰ্ডাৰ ষ্টেপ, যাতে অসম সম্পদৰ পৰা বিভাগ স্থানান্তৰ কৰা, ঋক ব্যক্তিগতকৰণ কৰা এই কাৰ্য যাতে নকৰে, এইটো যাতে বন্ধ কৰে, এই দাবীটো আমি উত্থাপন কৰিছোঁ। আমি লগে লগে কৈছোঁ যে ONGC অসম সম্পদক শক্তিশালী কৰিবৰ কাৰণে ONGC-য়ে নিজাকৈ উন্নত প্ৰযুক্তিৰ ঋক ক্ৰয় কৰক, আৰু ইয়াতে খালী থকা প্ৰায় 9,000 যি আমাৰ খালী পোষ্ট আছে, এই 9,000 পোষ্ট আচলতে থলুৱা নিবনুৱা যুৱক যুৱতীক মকৰল কৰি শীঘ্ৰে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিবলৈ আমি দাবী জনাইছোঁ। গতিকে এই দুটা আমাৰ প্ৰধান দাবী। আৰু যি তিনিটা কথা ওলাই আছে যে তিনিটা আমাৰ 14টা নিজা ৰিগৰ ভিতৰত তিনিটা ৰিগ ইতিমধ্যে তিনিটা ব্যক্তিগত প্ৰতিষ্ঠানক তেওঁলোকে গতাই দিয়াৰ ইতিমধ্যে চূড়ান্ত কৰিছে। এই সিদ্ধান্ত শীঘ্ৰে বাতিল কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। আমি ৰেগুলাৰ এমপ্লয়মেণ্ট নিযুক্তিৰ কাৰণে আমি দাবী জনাইছোঁ যে ONGC তেওঁলোকে ব্যক্তিগত খণ্ডত নি তেওঁলোকে কণ্ট্ৰেকচুৱেলৰ ভিত্তিত আচলতে নিযুক্তি দিয়াৰ যিটো লাইন লৈছে এইটো আমি সমৰ্থন কৰা নাই। আমি কৈছোঁ যে ONGC-ত নিয়মীয়া কৰ্মচাৰী সংখ্যা বৃদ্ধি কৰক। ONGC-টো আমাৰ সম্পদ, আমাৰ সম্পদৰ এই স্থানত আচলতে সৰ্বাংগীন বিকাশ হ'ব লাগিব। এইটো এটা আমাৰ ইণ্ডাষ্ট্ৰিয়েল পলিচি, এটা ৰিকমেণ্ডেশ্যনৰ ন্যূনতম এইটো মানে নিৰ্দেশনা, এই নিৰ্দেশনাটো ফ'ল' কৰিবলৈ আমি দাবী জনাইছোঁ। গতিকে এইখিনি কথা লৈ আমি এই দাবী উত্থাপন কৰিছোঁ। তৈল নগৰী ঘোষণা কৰিবলৈ কৈছোঁ, আমি শিৱসাগৰ আৰু নাজিৰা নগৰক তৈল নগৰী হিচাপে ঘোষণা কৰক। আৰু আন্তঃগাঁথনি আৰু সামাজিক উন্নয়নৰ ক্ষেত্ৰত যিধৰণে ONGC অৰিহণা যোগাইছে, এইটো ইয়াতকৈ পৰিমাণটো বৃদ্ধি কৰক, যাতে আমাৰ এই অঞ্চলটোত বহু আৰু ৰাস্তা পদূলি আচলতে বিধ্বস্ত প্ৰায় হৈ গৈছে। এই ৰাস্তাবিলাকো শীঘ্ৰে নিৰ্মাণ কৰিবৰ কাৰণে আমি এই কাৰ্যসূচীৰ জৰিয়তে আমি দাবী উত্থাপন কৰিছোঁ। ধন্যবাদ।